আর দুপৰীয়া বাতৰিত আন এটা ব্ৰেকিং নিউজ, এবাৰ গুৱাহাটী মহানগৰীৰ হোটেলত ড্ৰাগছৰ পাৰ্টি। হোটেল ৰিভিয়েৰত নিশা লতাখিল আৰক্ষীয়ে অভিযান চলাইছিলে আৰু নিশা অমৃত বৰুৱা নামৰ এজন ব্যক্তিৰ জন্মদিনৰ পাৰ্টি চলিছিলে এই হোটেলখনত। বহু নিশালৈ হোটেলখনত চলি আছিলে পাৰ্টি আৰু আৰক্ষীৰ অভিযানত জব্দ কৰিবলৈ সক্ষম হৈছে বৃহৎ পৰিমাণৰ কোকেইন। 18গৰাকীকৈ লোকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰা বুলি জানিব পৰা গৈছে। রাজ্যৰ ভিন্ন প্ৰান্তত ইতিমধ্যে আৰক্ষীয়ে অব্যাহত ৰাখিছে ড্ৰাগছ বিৰোধী অভিযান, কিন্তু এইবাৰ গুৱাহাটী মহানগৰীৰ এখন হোটেলত ড্ৰাগছৰ পাৰ্টি চলিছে। আৰু গুৱাহাটী মহানগৰীত যিহেতু 7 বজাৰ পৰাই বলবৎ হৈ আছে কাৰ্ফিউ, অৰ্থাৎ কাৰ্ফিউৰ যিসমূহ নীতি নিৰ্দেশনা, সেই নীতি নিৰ্দেশনাক অমান্য কৰা হৈছে আৰু তাৰ পাছতেই মহানগৰীৰ এখন হোটেলত ড্ৰাগছৰ পাৰ্টি চলিছে। হোটেল ৰিভেৰিয়াত এইবাৰ নিশা লতাখিল আৰক্ষীয়ে অভিযান চলাইছিলে আৰু হোটেল ৰিভেৰতেই ড্ৰাগছৰ পাৰ্টি চলি আছিলে। আৰু লতাখিল আৰক্ষীয়ে গোপন সূত্ৰৰ পমখেদি এই খবৰ লাভ কৰিছিলে। তাৰ পাছতেই যি অভিযান চলাইছিলে, সেই অভিযান কালত অমৃত বৰুৱা নামৰ এজন ব্যক্তিৰ পৰা বৃহৎ পৰিমাণৰ কোকেইন জব্দ কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে অমৃত বৰুৱা নামৰ ব্যক্তিগৰাকীৰ এই জন্মদিনৰ পাৰ্টি চলি আছিলে হোটেলখনত আৰু বহু নিশালৈ চলি আছিলে এই জন্মদিনৰ পাৰ্টি। আৰু আৰক্ষীৰ অভিযানত এইবাৰ এই 18গৰাকীকৈ লোকৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ কোকেইন। লগতে আৰক্ষীয়ে আটক কৰিছে 18গৰাকীকৈ ব্যক্তিক, সোধপোছ অব্যাহত ৰখা বুলি জানিব পৰা গৈছে। আৰু কোভিডৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে ৰাজ্য চৰকাৰে বিভিন্ন সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু তেনেস্থলত শেহতীয়াকৈ যিখন SOP ইতিমধ্যে প্ৰকাশ পাইছে, সেই SOPত উল্লেখ কৰা হৈছিলে যে সন্ধিয়া, অৰ্থাৎ সন্ধিয়া 7 বজাৰ লগে লগে যিহেতু সান্ধ্য আইন বলবৎ হ'ব গুৱাহাটী মহানগৰীত আৰু তাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে ৰাজ্য চৰকাৰৰ যি নীতি নিৰ্দেশনা, সেই নিৰ্দেশনাকো কিন্তু অমান্য কৰা এইবাৰ পৰিলক্ষিত হৈছে। এইবাৰ গুৱাহাটীৰে এইবাৰ এখন হোটেলত ড্ৰাগছৰ পাৰ্টি চলিছে আৰু নিশালৈ এই পাৰ্টি চলি আছিলে আৰু এই পাৰ্টিত উপস্থিত আছিলে প্ৰায় 18গৰাকীকৈ লোক। অমৃত দাস নামৰ ব্যক্তিগৰাকীৰ জন্মদিনৰ পাৰ্টি আছিল আৰু এই জন্মদিনৰ পাৰ্টিতেই চলিছিলে ড্ৰাগছৰ বেহা। তেওঁলোকে ড্ৰাগছ সেৱন কৰি আছিলে আৰু তেনেস্থলতেই লতাখিল আৰক্ষীয়ে এই গোপন সূত্ৰৰ পম খেদি এই খবৰ লাভ কৰিছিলে। তাৰ পাছত যি অভিযান চলাইছিলে, সেই অভিযান কালত ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ কোকেইন, লগতে 18গৰাকীকৈ লোক এতিয়া আৰক্ষীৰ জালত। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে এতিয়া জোৰদাৰ তদন্ত অব্যাহত ৰখা বুলি জানিব পৰা গৈছে। ইতিমধ্যে 18গৰাকীকৈ লোকক আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান এতিয়া সফল অভিযান বুলি ক'ব লাগিব। এইবাৰ গুৱাহাটী মহানগৰীতে দেখিবলৈ পোৱা গৈছে ড্ৰাগছৰ ৰমৰমীয়া বেহা। গুৱাহাটী মহানগৰীৰ এখন হোটেলত, ৰিভেৰা হোটেলত এইবাৰ নিশালৈ চলি আছিলে ড্ৰাগছৰ পাৰ্টি। আৰু শুক্ৰবাৰৰ নিশাৰ ঘটনা এয়া। শুক্ৰবাৰে নিশা সান্ধ্য আইন বলবৎ হৈ থকাৰ পাছতো ৰাজ্য চৰকাৰৰ এই কোভিড চিনেৰিঅ' যি চলি আছে সমগ্ৰ ৰাজ্যত, সেই নীতি নিৰ্দেশনাক অমান্য কৰি এইবাৰ হোটেল ৰিভেৰাত চলি আছিলে নিশালৈ পাৰ্টি। আৰু জন্মদিনৰ পাৰ্টি কৰি থকাৰ মাজতে কিন্তু লতাখিল থানাই খবৰ লাভ কৰিছিলে যে ড্ৰাগছৰ পাৰ্টি চলি আছে। তেনেস্থলতে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে 18গৰাকীকৈ ব্যক্তিক। আৰু লগতে উল্লেখ কৰিব লাগিব যে এই যি পাৰ্টি চলি আছিলে, সেই পাৰ্টিৰ পৰা ইতিমধ্যে বৃহৎ পৰিমাণৰ কোকেইন জব্দ কৰিবলৈ সক্ষম হৈছে।